নমস্কাৰ বন্ধুসকল, মানে কালি ৰাতি আমাৰ গাহৰিজনী পোৱালি জগিলে ৰাতি 10টা বজাত প্ৰায়। তো তাকে আপোনালোকক অকণমান ভিডিঅ'টো দেখাম বুলি ভাবিলোঁ, মই কি কি কৰি পোৱালিবোৰক বচালোঁ আৰু কি কি কৰি মানে ৰাখিলোঁ পোৱালিবোৰক। আৰু ৰাতি দিছে যিহেতু নেকি ৰাতি টোপনি, আমাৰ মানে গোটেই টোপনি নাই, ৰাতিৰ এওঁৰ টোপনি নাই। কালি ৰাতি কৈ আছে যাওঁ বল যাওঁ বল বোলে, মই বোলো ক'ত যাব পাৰি এতিয়া, যিহেতু পোৱালি ইমান দিনৰ পাছত পাইছোঁ আৰু মানে অলপ ইমান দিন কষ্ট কৰি পোৱালিটো পাইছোঁ, সেইখিনি যদি আমি কষ্টখিনি নকৰোঁ কিবা এটাতে হৈ যায়। এটা পোৱালিৰ দাম আপোনালোকে জানে আজিকালি, সেইটো কাৰণে আমি মানে অকণমান মানে চাই চাই মানে বহুত ৰাতিলৈকে, 3টামান বাজি গ'ল নেকি ন, 3টা বাজি গ'ল ৰাতি, 3টা বাজি গ'ল, আমি 3টা বজা লাগি ইয়াতে ৰাতি আমি দুজনে গাহৰিক গাখীৰ খুৱাই আছোঁ। আৰু কোনটো গাখীৰ কাক খুৱাই আছোঁ, যিখিনি দুৰ্বলী পোৱালি আপোনালোকৰ যদি এনেকৈ আহে, আপোনালোকেও এনেকৈ গাখীৰ খুৱাব পাৰিব যে আপোনালোকৰ গাহৰি পোৱালিটো সদায় সুস্থ হৈ থাকিব, তাৰ তাগৰা হৈ থাকিব। এনেকৈ আপোনালোকক শিকোৱাই দিম মই কিন্তু কোনটো গাখীৰ ক'ত খুৱাব, কাক খুৱাব লাগে। আৰু ৰাতি আমি ইমান ভিডিঅ'টো নকৰিলোঁ, ব্লিডিং যেতিয়া পোৱালি জগিছিলে তেতিয়া আমি নকৰিলোঁ, তাৰপিছত অকণমান পাছত কৰিলোঁ। যেতিয়া পোৱালিখিনি ওলাই আমাৰ মানে ৰাতি অকস্মাত আমাৰ মানে ডেটটো কি হ'ল, দুদিন আগত দি দিলে পোৱালিখিনি, মানে 114 দিন লাগে কিন্তু 112 দিনত দি দিলে নহয়, মানে ৰাতি 10টা বজাত। আমিতো সেইদিনা দিব বুলি ভবাই নাছিলোঁ, দিনতে ৰাতিপুৱা অলপ কান্দি আছিলে গাহৰিটো, কান্দি আছিলে, অকণমান মই লক্ষ্য কৰিছিলোঁ। গতিকে অকণমান খেৰ আনি দিছিলোঁ, খেৰ আনি দিয়াৰ পাছত মানে সি এই খেৰটো চিটিৰি বিটিৰি কৰি দিলে আৰু। তাৰপাছতে মই ভাবিলোঁ আজি দিব নে নাই, দিব দিব নিচিনা লাগিছে মানে মনতে। পাছতে মই মানে ৰাতি কি কৰিলোঁ, গধূলি 9টামান বজাত ভাত চাত খাই ৰেডি হ'লোঁ দুজনে, আমি মাহঁতৰ লগত ভাত চাত খাই ৰেডি হ'লোঁ। পাছতে আমি মানে ইফালে চাব আহিলোঁ, পোৱালি এটা জুগিছে ঠিক মানে প্ৰায়, তেতিয়াই আমি আহি পালোঁ। তেতিয়া আহি আমি মানে ভিডিঅ' চিডিঅ' কৰিব তেতিয়া টাইম নাই আৰু, মানে সেইকাৰণে নকৰিলোঁ। আৰু তাৰপিছত আমি কেনেকৈ পোৱালিবোৰক বাচালোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো, কিন্তু ৰাতি মানে অকণমান পোৱালিটো চাই লোৱাৰ পাছত তাৰপাছত কেনেকৈ বাচালোঁ আমি দেখুৱাই দিম আপোনালোকক। যিসকল নতুন আছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি লওক আপোনালোকে, আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি লওক, যাতে আহি থকা নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। আৰু আমাৰ ই বহুত সহায় কৰিছে কালি, তো আমি নমস্কাৰ বন্ধুসকল, আজি মানে ৰাতি কি হ'ল, মোৰ 10টা বজাত ৰাতি গাহৰি পোৱালি জুগিলে, এয়া এতিয়া আপুনি জাষ্ট জুগিছে, অকণমান দেৰি হ'ল, পোৱালিকেইটাক গাখীৰ খুৱাই আছোঁ বৰ্তমান এতিয়া, এয়া এইবোৰ পোৱালিবোৰক গাখীৰ খুৱাই আছোঁ। ৰাতি হ'ল এতিয়া, মই মানে অলপ ভিডিঅ' কৰিবৰ কাৰণে দিগদাৰ হৈ গ'ল, তথাপিও আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ মই। এয়া পোৱালিবোৰ ধুনীয়াকৈ খাই আছে, পোৱালিবোৰ যথেষ্ট ভালেই হৈছে, যেনিবা কোনো এটা দুৰ্বল পোৱালি জন্ম পোৱা নাই। তো কি কৰি জন্ম এনেকুৱা দুৰ্বল পোৱালি জন্ম নাপালে আৰু কি কৰি অলপ সুস্থ পোৱালি জন্ম পাইছে, আপোনালোকক সকলোবোৰ মই ভিডিঅ'টোত ক'ম। আপোনালোকে সকলোকে চাই থাকিব বুলি মই আশা ৰাখিলোঁ। নতুন হাবৰে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি লওক, যাতে আহি থকা নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পায়। আৰু যোনে যোনে ছাবস্ক্ৰাইব কৰিব নাজানে এনেকৈ ছাবস্ক্ৰাইব কৰি লওক, ছাবস্ক্ৰাইব কৰি লওক সকলোৱে, যোনে যোনে পাইছে এই ভিডিঅ'টো সকলোৱে ছাবস্ক্ৰাইব কৰি লওক। আৰু মই ৰাতি হ'লেও আপোনালোকক ভিডিঅ' দিবলৈ চেষ্টা কৰিছোঁ এনেকৈ। আৰু মই কালি দিনত ভিডিঅ'টো বনাম, মই গাহৰি পোৱালিকেইটা কি কৰি সুস্থ কৰিলোঁ আৰু কি কৰি মানে ভাল কৰিলোঁ। ৰাতি 10টা বজাত পোৱালি জুগিছে, মিছা নকওঁ, এয়া গোটেই আন্ধাৰ, এইটো এতিয়া এইটো আমি এতিয়া পুতি থ'ব লাগিব। আপোনালোকে এইটো গাহৰিটো খাব নিদিব, আপোনালোকে কিছুমান গাহৰি খাই দিয়ে এইবোৰ বস্তু, এইটো খাই খালে মানে গাহৰিটোৰ পোৱালিকেইটা মানে ক্ষীণ হৈ যায়, সেইটো কাৰণে এইবোৰ বস্তু মানে প্ৰায়ভাগ পুতি থোৱাটো ভাল, আমি পুতি থ'ব লাগিব। আৰু ইয়াত চাওক, ৰাতি মোবাইল জ্বলাই জ্বলাই ইফালে মোৰ ইয়াত লাইট দিয়া খোৱা নাই, মানে ইয়াত তো মোবাইল জ্বলাই আছিলোঁ, আৰু কালিলৈ লাইট ফিটিং কৰিম মই, ইয়াত লাইট ফিটিং কৰি ধুনীয়াকৈ। আৰু ইয়াক আজি বহুত ক'লা দেখিছে ৰাতি, যিহেতু নেকি লাইট পোহৰ নোহোৱাৰ কাৰণে বেয়া লাগিছে, খুৱাই আছে। আৰু কোনটো গাখীৰ কাক খুৱাব লাগে মই আপোনালোকক সকলোবোৰ জনাই দিম। আৰু দুৰ্বল পোৱালি যদি মাছ আপোনাৰ জন্ম পায়, কোনটো গাখীৰ ক'ত মানে খোৱালে বেছি তাগত হয় আৰু কোনটো মানে বেছি ভাল, সেইটো মই আপোনালোকক সকলোবোৰ জনাই দিম, এইটো ভিডিঅ'তে জনাম, তো আপোনালোকে চাই থাকিব। প্ৰায়বোৰ পোৱালি সুস্থ সুস্থ দেখিছে আপোনালোকে, এয়া ই অকণমান টোপনি লাগিছে আৰু হৈ আছে, বাকীবোৰ গাখীৰ খাই আছে এইকেইটা, আৰু সি অকণমান হৈ আছে, তাক মানে ৰেষ্ট দিছোঁ, আৰু লাহেকৈ সিও উঠি কিনে খাব। আৰু পোৱালিবোৰক ইমান অফাৰ্টা গাখীৰ খাবলৈ নিদিব, যাৰ যাৰ গাহৰি ফাৰ্ম আছে সি গম পায় গাহৰি পোৱালি দিলে কষ্ট কিমান হয় আৰু কষ্ট কৰিবও লাগে, এইখিনি টাইম আমাৰ বহুত ইম্পৰ্টেণ্ট হয়।
আৰু এইখিনি টাইমত আপোনালোকে হাৰ মানিব নালাগে। বন্ধুসকল মন কৰিব, যোনবোৰ প্ৰায় দুৰ্বলী পোৱালি, দুৰ্বলীটো পোৱালি মোৰ নাই কিন্তু হ'লেও আগফালে ইয়াৰ বুকুৰ ফালৰ গাখীৰকেইটা আপোনালোকে খুৱাব, তেতিয়া মানে পোৱালিবোৰ অকণমান বেছি ষ্ট্ৰং হয় আৰু সেইকাৰণে আপোনালোকে বুকুৰ ফালৰ গাখীৰটো খুৱাব ওপৰ ফালৰ, তেতিয়া পোৱালিবোৰ ষ্ট্ৰং হ'ব আৰু তাকত হ'ব মানে। এতিয়া ইটো গাহৰি পোৱালি মোৰ প্ৰথমবাৰ দিছে 7টা, তো নেক্সটবাৰ অকণমান বেছিকৈ দিব, পোৱালিবোৰক অকণমান গাখীৰ খুৱাই দিওঁ, অকণমান দুৰ্বল নহ'লেও মানে কিছুমান খাব নাজানেতো, তো সেইকাৰণে অকণমান ধৰি ধৰি খুৱাই দিওঁ আৰু অকণমান ৰাতি হ'লেও থাকিম। তো যিখিনি পাৰিলোঁ বন্ধুসকল সেইখিনি কৰিলোঁ। ৰাতি এতিয়া প্ৰায় 3টামান বাজি গ'ল, ৰাতিপুৱাই হ'ল 3টা বাজি গ'ল, তো এতিয়া আমি শুব যাম মানে এও নোৱাৰি আৰু ৰাতি বহুত হৈ গ'ল, বহুত দেৰি অপেক্ষা কৰিলোঁ, বহুত দেৰি চালোঁ, বহুত দেৰি মানে সিহঁতক গাখীৰ চাখীৰ খুৱাই দিলোঁ, বহুত কিবা কিবি কৰিলোঁ, তো এতিয়া লগ পাম আমি ৰাতিপুৱা। পোৱালিবোৰ ৰাতিপুৱা একদম খোজকাঢ়ি আছে, পোৱালিবোৰ মানে ৰাতিপুৱা হ'ল খোজকাঢ়ি আছে প্ৰায়। আৰু ইফালে ইয়া মই এটা ৰুম বনাইছিলোঁ ছেপাৰেট এটা কৰিবৰ কাৰণে, পোৱালিবোৰ ৰাখিবৰ কাৰণে। আৰু বন্ধুসকল আমি গাহৰিবোৰক প্ৰায় বনটো আনিছোঁ, দৌবৰি বনটো, সেইটো কাৰণে গাহৰিবোৰ মানে প্ৰায় সুস্থ হৈছে। আৰু আপোনালোকে দৌবৰি বনটো থাকিলে আপুনি আপোনালোকে আনি দিব, এনেকৈ সুস্থ সুস্থ পোৱালি আপোনালোকৰ জন্ম মানে দিব গাহৰিটো, আৰু কম দিয়ক পোৱালি, কোনো অসুবিধা নাই, বেছি দিলেও কিছুমান মৰিলে মানে বহুত বেয়া লাগে, তো গাহৰি কমেই পোৱালি দিয়ক আৰু আপোনালোকে টেনশ্যন কৰিব নালাগে, এইকেইটা যিমানটো দিছে ভগৱানে সিমানটোৱে মানে আপোনালোকে বচাবলৈ চেষ্টা কৰক, তো সিমানে মই কামনা কৰিছোঁ আপোনালোকে সকলোকে। আৰু গাহৰি এই ঘৰতে গুচকিলেও এইটো একো নহয় দে, অকণমান গচকি দিলে ইফালে কিবা কৈছে কৰে, তো এনেকৈ আপোনালোকে বচাবলৈ চেষ্টা কৰিব। আৰু ইমান কষ্টৰ ফল এইটো, আপোনালোকে কষ্টৰ ফল হেৰাব নালাগে কোনো, যিহেতু নেকি আমি 314 দিন, 114 দিন আমি ইয়াক মানে প্ৰতিপালন মানে গাভিনী অৱস্থাত আমি চাওঁ, তো সেইখিনি আমি খৰচাটো আমি ল'বলৈ আমি যত্ন কৰিব লাগে। আমি কালি মানে ৰাতিটো নাড়ীটো কাটিব নোৱাৰিলোঁ, কিছুমানৰ থাকি গ'ল, তো আমি ৰাতিপুৱা নাড়ী কিছুমানে কাটি দিলোঁ এই কিছুখনৰ লগত, আৰু এইটো আপোনালোকে পাই যাব ক'ৰবাত ক'ৰবাত দোকানে বা নেটতো পাই যাব ফ্লিপকাৰ্টত, জ্যোতি পৰফা বুলি কয় এইটো, দিব আপোনালোকে নাড়ীটো কাটি কিনে হালধি আৰু নিমৰ হয় এইটো, এইটো লগাই দিলে মানে অকণমান ভাল হয় আৰু, কিবা এটা মানে এই পোক চোক ধৰিবৰ মানে সম্ভাৱনা নাথাকে, আৰু তাতে অকণমান লগাই দিব আপোনালোকে, তেতিয়া পোক চোক মানে নধৰে আৰু মাখি চাখি নধৰে। আৰু আমি পোৱালিবোৰ ৰাতি কেনেকৈ বচালোঁ মানে আপোনালোকে তাকে দেখুৱাওঁ অকণমান এতিয়া। তো কালি আমি ৰাতি মোৰ পোৱালি জুগিছিলে 7টা, ইয়া গাহৰিৰ পোৱালি প্ৰায় 7টা জুগিছে, আৰু গোটেইবোৰ পোৱালি একে লেভেলৰ, কোনো সৰু নাই কোনো ডাঙৰ নাই, চব একে লেভেলৰে দিছে পোৱালিবোৰ, আৰু মানে ধুনীয়া ধুনীয়া আৰু পোৱালিকেইটা মানে কোনো কমজুৰি নহয় পোৱালিবোৰ, চব ধুনীয়া মানে ভালে পোৱালিকেইটা, সুস্থ সুস্থ পোৱালি। আৰু আমি ৰাতি কালি মানে ইফালে এটা আমি আগতে বনাই থৈছিলোঁ এইটো, আপোনালোকক যে মই কৈছিলোঁ এটা ভিডিঅ'ৰ আগতে এনেকৈ বনাই ল'ব এটা বুলি, তো এইটো আমি বনাইছিলোঁ দুদিনমান আগতে, পোৱালি আগতে মানে দুদিনমান আগতে বনাইছিলোঁ আমি এইটো, এইটো এটা ৰুম বনাইছিলোঁ পোৱালিবোৰৰ কাৰণে, সেয়া আমি ৰাতি ইয়াতে থৈছোঁ, কোনো ধৰণৰ তাত খৰচা নাই বেছি, অকল গজাল দুটামান লাগিছে আৰু প্ৰায় এইখন নেট, আপোনালোকৰ নেট পাই যাব আপোনালোকে দোকানতে এনেকৈ পাই যাব, এনেকুৱাকৈ দিছোঁ যাতে বাহিৰা বস্তু আক্ৰমণ কৰিব নোৱাৰে, সাপ চাপ কিবা কিবি, আৰু ওপৰত তিৰপাল দি দিছোঁ আমি এনেকুৱাকৈ। আৰু এই তামোল গছৰ মৰা তামোল গছ ফালি ফালি দি দিছোঁ আৰু অকণমান খেৰ দি দিছোঁ, মাকৰ লগত মানে ৰাতি আমি ৰখা নাই গাহৰিটো, আমি মানে ৰাতি মাকৰ লগত গাহৰিবোৰক নাৰাখিলোঁ মানে, দুজনে আমি গ'লোঁ তো, তো আমি গৈ মানে মাকৰ লগত নাৰাখিলোঁ আৰু এনেকৈ। তো আপোনালোকক বেলেগকৈ ৰাখিলেও এঘণ্টাৰ মূৰে মূৰে গাখীৰ খাই থাকিবলৈ দিব পোৱালিকেইটাক, তো এনেকৈ আপোনালোকে নাথাকিলে তাত থৈ যাব আৰু আহিলে ইয়াত মানে মাকৰ লগত থৈ যাব 10 দিনমান চাব লাগে, প্ৰায় 10 দিনমান আমি এনেকৈ কৰিম এতিয়া, তাত মাকৰ লগত ইমান নাৰাখোঁ মানে মাকৰ লগত বেছি, টাইম পালে মানে ৰাখিম, মানে আমি থাকিলে মানে এনেকৈ মাকৰ লগত থ'ম, আৰু যেতিয়া আমি নাথাকোঁ ইয়াত তেতিয়া আমি সেইটো ৰুমলৈ লৈ কিনে পোৱালিকেইটাক থৈ দিম মানে ইয়াত, তেতিয়া মানে পোৱালিবোৰ এটাও নমৰিব আৰু, তো আপোনালোকে এনেকৈ কৰিব আৰু আপোনালোকৰ পোৱালি এটাও মৰা দেখা নাযাব। আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে বন্ধুসকল কমেণ্ট কৰি জনাব, ভাল লাগিলে তো
ভিডিওটো আজিলৈ মানে সকলোকে সুৱাবে ধন্যবাদ থ্যাংক ইউ আৰু সকলোকে বাই বাই পুনৰ নেক্সট ভিডিওত লগ পাম।